যিসকলে ডিগ্ৰী কৰি আছে বা ITI কৰি আছে বা ডিপ্লোমা কৰি আছে তেওঁলোকৰ যদি পাৰ্চেন্টেজ 60 পৰা 80% ভিতৰত হয় তেতিয়াহ'লে তেওঁলোকে 12000 টকা লাভ কৰিব যিসকল ছাত্ৰ-ছাত্ৰীয়ে ফাৰ্ষ্ট ইয়াৰত পঢ়ি আছে বা ছেকেণ্ড ইয়াৰত পঢ়ি আছে যিসকলৰ পাৰ্চেন্টেজ 60 পৰা 80% ভিতৰত হয় তেওঁলোকে 10000 টকা লাভ কৰিব যিসকলৰ 81% পৰা 90% হয় তেওঁলোকে 12000 টকা লাভ কৰিব যিসকলৰ 91% হয় তেওঁলোকে 15000 টকা লাভ কৰিব ডিজিটেল আসাম 2.0 চেনেলটোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ কাৰণে লৈ আনিছোঁ এটা নতুন স্কলাৰশ্বিপ যিটো স্কলাৰশ্বিপ আহিছে টাটা কেপিটেলৰ তৰফৰ পৰা স্কলাৰশ্বিপটোৰ নাম হৈছে টাটা কেপিটেল পাংক স্কলাৰশ্বিপ এই স্কলাৰশ্বিপটোত এপ্লাই কৰিবলৈ হ'লে আপুনি কেৱল মেট্ৰিক পাছ কৰা হ'লেই হ'ব আপুনি যদি মেট্ৰিক পাছ কৰি হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰত পঢ়ি আছে বা ছেকেণ্ড ইয়াৰত পঢ়ি আছে বা আপুনি যদি ডিগ্ৰীও কৰি আছে বা পোষ্ট গ্ৰেজুৱেট কৰি আছে অন্য যিকোনো ধৰণৰ লাগিলে আপুনি কোৰ্ছ কৰি নাথাকক কিয় আপুনি এই স্কলাৰশ্বিপটোত এপ্লাই কৰিব পাৰিব স্কলাৰশ্বিপটোৰ সবতকৈ ভাল কথা হৈছে কি এই স্কলাৰশ্বিপটো বেলেগ স্কলাৰশ্বিপৰ নিচিনা নহয় বেলেগ স্কলাৰশ্বিপত কি হয় আপুনি বোলে 70% পালেহে এপ্লাই কৰিব পাৰিব বা আপুনি 80% পালেহে এপ্লাই কৰিব পাৰিব তেনেকুৱা নহয় এই স্কলাৰশ্বিপটোত কি হ'ব আপোনালোকক পাৰ্চেন্টেজ ওয়াইজ আপোনালোকক তেওঁলোকে পইচা দিব বোলে আপোনালোকৰ 60% আপুনি বোলে 10000 টকা পাব বা আপোনালোকৰ ধৰি লওক 70% তাতকৈ আপুনি বেছি পাব তেনেকৈ ধৰণে এই স্কলাৰশ্বিপটো টাটা কেপিটেলে আনিছে গতিকে এই স্কলাৰশ্বিপটোত কেনেকৈ আপুনি এপ্লাই কৰিব লাগিব মিনিমাম আপোনালোকৰ পাৰ্চেন্টেজ কিমান লাগিব এই স্কলাৰশ্বিপটোত এপ্লাই কৰিবৰ কাৰণে কোন কোন ছাত্ৰ-ছাত্ৰী এপ্লাই কৰিব পাৰিব কোন সকলোকে নোৱাৰে কি নথিপত্ৰৰ প্ৰয়োজন হ'ব কেনেকৈ এপ্লাই কৰিব লাগিব সকলোখিনি কথা আমি এই ভিডিঅ'টোত ডিটেইলছত আলোচনা কৰিম গতিকে ভিডিঅ'টো সম্পূৰ্ণভাৱে প্ৰথমৰ পৰা শেষলৈকে চাব এতিয়ালৈকে আপুনি ভিডিঅ'টোত যদি লাইক এটা কৰা নাই ফটাফট ভিডিঅ'টোত লাইক এটা কৰি দিয়ক চেনেলটোলৈ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি লওক এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' ৰেগুলাৰ চাবৰ কাৰণে ভিডিঅ'টো হাইপো কৰি দিব হাইপ কৰি দিলে ভিডিঅ'টো বেলেগ লোকেও চাবলৈ সুবিধা পাব আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে সৰু এটা আপোনালোকলৈ অনুৰোধ আপুনি যদি এতিয়ালৈকে আমাৰ হোৱাটছআপ চেনেলটো জইন কৰা নাই যিটো হোৱাটছআপ চেনেলত মই ভিডিঅ'সমূহত যিসমূহ ইনফৰ্মেশ্যন দিওঁ সেই ইনফৰ্মেশ্যনখিনিৰ সলনিও আপোনালোকক মই হোৱাটছআপ চেনেলত বহুত বেলেগ বেলেগ ইনফৰ্মেশ্যনো দি থাকোঁ লগতে কিবা নতুন স্কলাৰশ্বিপ আহিলে তাতে মই আগতে আপডেট দি দিওঁ গতিকে আপুনি যদি এতিয়ালৈকে আমাৰ হোৱাটছআপ চেনেলটো জইন কৰা নাই ফ্ৰীতে জইন কৰি লওক মই লিংকটো ডেছক্ৰিপশ্যনত দি থোৱা আছে এতিয়া মই আপোনালোকক যিহেতু স্কলাৰশ্বিপটোৰ নামটো ক'লোৱেই টাটা কেপিটেল পাংক স্কলাৰশ্বিপ প্ৰগ্ৰেম 25-26 ফৰ ক্লাছ 11-12 জেনেৰেল গ্ৰেজুৱেশ্যন স্পেচিয়েলাইজ ডিচিপ্লিন প্ৰগ্ৰেম পলিটেকনিক ডিপ্লোমা ITI যিকোনো ছাত্ৰ-ছাত্ৰীয়ে এপ্লাই কৰিব পাৰিব আপোনালোকে যদি ইয়াৰ ভিতৰত কোনোবা এটা পঢ়ি আছে লাগিলে আপুনি ফাৰ্ষ্ট ইয়াৰতে হওক ছেকেণ্ড ইয়াৰতে হওক জেনেৰেল গ্ৰেজুৱেশ্যন কৰি থকা হওক স্পেচিয়েলাইজ ডিচিপ্লিন প্ৰগ্ৰেম কৰি থকা হওক বা পলিটেকনিক বা ডিপ্লোমা বা ITI আপুনি পঢ়ি আছে তেনেহ'লেও আপুনি এপ্লাই কৰিব পাৰিব ইয়াত আপুনি যিটো 80% দেখিছে এইটো দেখি আপুনি নেভাবিব যে আপোনাৰ 80% লাগিবই বুলি মই আপোনালোকক ভিডিঅ' আগলৈ সেইখিনি কথা ক'ম ইয়াত আপোনালোকক 10 পৰা 1 লাখ টকা পৰ্যন্ত এই স্কলাৰশ্বিপটোৰ পৰা আপুনি লাভ কৰিব পাৰিব এতিয়া আমি আগবাঢ়ো স্কলাৰশ্বিপটোলৈ প্ৰথমে আপোনাক কৈ দিওঁ স্কলাৰশ্বিপৰ লাষ্ট ডেট হৈছে 26 ডিচেম্বৰ 2025 গতিকে আপোনাৰ হাতত আৰু খুব বেছি 10-11 দিন সময় আছে আপোনালোকে তাৰ ভিতৰত এপ্লাই কৰিব লাগিব এতিয়া স্কলাৰশ্বিপটো তেওঁলোকে তিনিটা কেটেগৰীত ভাগ কৰি দিছে আপোনালোকে চাব পাৰে আৰু তললৈ আহিলে আপোনালোকে আৰু ডিটেইলছ ইয়াত লাভ কৰিব পাৰিব এতিয়া আমি প্ৰথম যিটো তেওঁলোকে ডিটেইলছ দি থৈছে এইটো হৈছে টাটা কেপিটেল পাংক স্কলাৰশ্বিপ প্ৰগ্ৰেম ফৰ ক্লাছ 11 আৰু 12 এতিয়া যিসকলে ফাৰ্ষ্ট ইয়াৰ বা ছেকেণ্ড ইয়াৰত পঢ়ি আছে তেওঁলোকে স্কলাৰশ্বিপটোত এপ্লাই কৰিবৰ কাৰণে পাৰ্চেন্টেজ কিমান লাগিব কিমান পইচা লাভ কৰিব সেইটো বিষয়ে আপোনাক কৈ দিওঁ ইয়াত আপোনালোকে চাব পাৰে এলিজিবিলিটি ক্ৰাইটেৰিয়া হৈছে ক্লাছ 11 বা 12ত পঢ়া হ'ব লাগিব প্ৰথম যিটো কেটেগৰীত এপ্লাই কৰিবৰ কাৰণে তেওঁলোকে 60% পাব লাগিব আগৰ যিটো তেওঁলোকৰ একাডেমিক ইয়াৰ আছিলে তাত তেওঁলোকৰ 60% থাকিব লাগিব এনুৱেল ফেমিলি ইনকাম তেওঁলোকৰ 2.5 লাখতকৈ তলত হ'ব লাগিব তেতিয়া এপ্লাই কৰিব পাৰিব চিলড্ৰেন অফ এমপ্লয়িজ অফ টাটা কেপিটেল এণ্ড বাডি ফৰ ষ্টাডি আৰ নট এলিজিবল টু এপ্লাই যিসকলে ধৰি লওক টাটা কেপিটেলত কাম কৰে বা এই ৱেবছাইটটোৰ যিটো বাডি ফৰ ষ্টাডি তাত কাম কৰে তেওঁলোকৰ চিলড্ৰেনে ইয়াত এপ্লাই কৰিব নোৱাৰিব বুলি ইয়াত উল্লেখ কৰা আছে চিলেকশ্যন উইল বেছ অন এ কম্বিনেশ্যন অফ একাডেমিক এক্সিলেন্স এণ্ড ফাইনেন্সিয়েল বেকগ্ৰাউণ্ড আপোনালোকৰ যিটো এই স্কলাৰশ্বিপৰ পইচা হ'ব এই পইচাটো আপোনালোকৰ যিটো আপোনালোকৰ পাৰ্চেন্টেজ আৰু যিটো ফাইনেন্সিয়েল বেকগ্ৰাউণ্ড হয় মানে একাডেমিক এক্সিলেন্স আৰু ফাইনেন্সিয়েল বেকগ্ৰাউণ্ডৰ ওপৰত ডিপেণ্ড কৰিব যিসকল ছাত্ৰ-ছাত্ৰীয়ে ফাৰ্ষ্ট ইয়াৰত পঢ়ি আছে বা ছেকেণ্ড ইয়াৰত পঢ়ি আছে যিসকলৰ পাৰ্চেন্টেজ 60 পৰা 80% ভিতৰত হয় তেওঁলোকে 10000 টকা লাভ কৰিব যিসকলৰ 81% পৰা 90% হয় তেওঁলোকে 12000 টকা লাভ কৰিব যিসকলৰ 91 হয় তেওঁলোকে 15000 টকা লাভ কৰিব অৰ্থাৎ আপোনাৰ যদি পাৰ্চেন্টেজ 60% হয় তেনেকুৱা ক্ষেত্ৰতো আপোনালোকে স্কলাৰশ্বিপটোত এপ্লাই কৰিব পাৰিব আৰু পোৱাৰো আপোনালোকৰ চান্স থাকিব ডকুমেণ্টছ কি প্ৰয়োজন হ'ব সেইটো কৈ দিওঁ ফটো আইডেন্টিটি প্ৰুফ লাগিব পাছপোৰ্ট সাইজ ফটোগ্ৰাফ লাগিব ইনকম প্ৰুফৰ আপোনালোকৰ সাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব যেনে ফৰ্ম 16 বা ইনকম সাৰ্টিফিকেট ইছ্যুড বাই গভৰ্ণমেণ্ট অথৰিটি বা স্যালাৰি স্লিপো আপোনালোকে দিব পাৰে
প্ৰুফ অফ এডমিশ্যন আপোনাৰ প্ৰয়োজন হ'ব স্কুলৰ বা কলেজৰ আইডি কাৰ্ড আপোনাৰ প্ৰয়োজন হ'ব বা বনোফাইড চাৰ্টিফিকেট মানে আপোনাৰ এডমিশ্যনটো প্ৰুফ দেখুৱাবৰ কাৰণে কিবা এটা নথিপত্ৰ আপুনি দিব লাগিব কাৰেণ্ট একাডেমিক ইয়াৰৰ আপোনাৰ যিটো ফিজ আছে সেইটো দিব লাগিব বেংক একাউণ্ট ডিটেইলছ অফ স্কলাৰশ্বিপ এপ্লিকেণ্ট অৰ্থাৎ আপোনালোক যিজনে এই স্কলাৰশ্বিপ এপ্লাই কৰিব যিজন ষ্টুডেণ্টে এপ্লাই কৰিব তেওঁলোকৰ নিজৰ বেংক একাউণ্ট থাকিব লাগিব তেতিয়াহে এপ্লাই কৰিব পাৰিব মাৰ্কশ্বিট অৰ গ্ৰেড কাৰ্ড অফ দ্য প্ৰিচিডিং ক্লাছ আপোনালোকৰ মাৰ্কশ্বিট বা গ্ৰেড কাৰ্ডৰ প্ৰয়োজন হ'ব তাৰপৰা ডিজেবিলিটি এণ্ড কাষ্ট চাৰ্টিফিকেট যদি আপোনালোক ডিজেবল হয় বা কাষ্টৰ আপোনাৰ ধৰি লওক চাৰ্টিফিকেট আছে জেনেৰেল যদি নহয় বা বেলেগ কাষ্টৰ হয় তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব গতিকে এইখিনি নথিপত্ৰই আপোনালোকৰ প্ৰয়োজন হ'ব ঠিক আছে এইটো হৈছে প্ৰথমটো কেটেগৰী এতিয়া আমি দ্বিতীয়টো কেটেগৰীলৈ আগবাঢ়োঁ যিটো হৈছে জেনেৰেল গ্ৰেজুৱেশ্যন কৰি থকা পলিটেকনিক কৰি থকা ডিপ্ল'মা কৰি থকা বা ITI কৰি থকা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এতিয়া ইয়াতো আপোনালোকৰ একেখিনি কেটেগৰী আছে ষ্টুডেণ্ট যিসকলে ধৰি লওক এতিয়া আণ্ডাৰ গ্ৰেজুৱেট ডিগ্ৰী প্ৰগ্ৰেম কৰি আছে যেনে আপোনাৰ BCom BSc BA বা এটচেট্ৰা কিবা পঢ়ি আছে বা ডিপ্ল'মা পঢ়ি আছে বা ITI পঢ়ি আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু তেওঁলোকৰ 60% মাৰ্ক প্ৰিচিডিং ক্লাছ বা ছেমিষ্টাৰ বা একাডেমিক ইয়াৰত মানে আগৰ একাডেমিক ইয়াৰ বা ছেমিষ্টাৰ তেওঁলোকৰ থাকিব লাগিব বাকী আপোনাৰ ফেমিলি ইনকাম 2.5 লাখতকৈ তলতে হ'ব লাগিব এতিয়া যিসকলে ডিগ্ৰী কৰি আছে বা ITI কৰি আছে বা ডিপ্ল'মা কৰি আছে তেওঁলোকৰ যদি পাৰ্চেণ্টেজ 60 পৰা 80% ভিতৰত হয় তেতিয়াহ'লে তেওঁলোকে 12,000 টকা লাভ কৰিব 81 পৰা 90% হ'লে তেওঁলোকে 15,000 টকা লাভ কৰিব আৰু 91 পৰা 91তকৈ ওপৰ যদি হয় তেনে ক্ষেত্ৰত তেওঁলোকে 18,000 টকা লাভ কৰিব মই আপোনালোকক ডকুমেণ্টছখিনি আকৌ নকওঁ একেখিনি ডকুমেণ্টছৰে প্ৰয়োজন হ'ব সেইকাৰণে আকৌ আপোনাক ডকুমেণ্টখিনি নকওঁ তিনিটা কেটেগৰীতে আপুনি এপ্লাই কৰিবলৈ হ'লে মানে যোনটো কেটেগৰীৰ কাৰণে এলিজিবল হয় ডকুমেণ্টছ আপোনালোকৰ একেখিনিয়ে প্ৰয়োজন হ'ব এতিয়া আমি 3 নম্বৰ কেটেগৰীটোলৈ আগবাঢ়োঁ যিটোত আছে আপোনালোকৰ স্পেচিয়েলাইজ ডিচিপ্লিন প্ৰগ্ৰেম যেনে আপোনাৰ কি মই আপোনাক কৈ দিছোঁ ইয়াত আপোনালোকৰ মিনিমাম পাৰ্চেণ্টেজ কিন্তু 80% থাকিব লাগিব তেতিয়াহে আপুনি এপ্লাই কৰিব পাৰিব যিসকলে ধৰি লওক পষ্ট গ্ৰেজুৱেশ্যন কৰি আছে বা প্ৰফেশ্যনেল গ্ৰেজুৱেশ্যন কৰি আছে যেনে মেডিচিন ভেটেনাৰী মেডিচিন এৰোস্পেচ ইঞ্জিনিয়াৰিং কোৱাণ্টাম ফিজিক্স এষ্ট্ৰফিজিক্স আৰ্কিটেকচাৰ mathematical science and other specialized science discipline include biology, botany, zoology, geology, forestry, meteorology, nuclear science, molecular chemistry, genetics, anthropology, economics and international relationship এনেকুৱা ধৰণৰ যদি কোনোবাই কিবা কোৰ্ছ কৰি আছে বা ধৰি লওক তেওঁলোকে প্ৰফেশ্যনেল গ্ৰেজুৱেশ্যন কৰি আছে তেনেকুৱা ক্ষেত্ৰত তেওঁলোকে এই যিটো 3 নম্বৰ কেটেগৰীত এইটোত এপ্লাই কৰিব পাৰিব যিসকলৰ পাৰ্চেণ্টেজ 80%ৰ ওপৰত হ'ব তেওঁলোকে ইয়াত 1 লাখ টকা লাভ কৰিব 1 লাখ টকাতকৈ ওপৰত আপুনি লাভ নকৰে আপোনাৰ যদি পাৰ্চেণ্টেজ 80 হয় বা তাতকৈ ওপৰত হয় তেনেকুৱা ক্ষেত্ৰত আপোনালোকে 1 লাখ টকা লাভ কৰিব ডকুমেণ্টছ আপোনালোকৰ একেখিনিয়ে প্ৰয়োজন হ'ব ইয়াত এপ্লাই কৰিবৰ কাৰণে গতিকে এই তিনিটা কেটেগৰীৰ ভিতৰত যোনটোতে আপুনি এলিজিবল হয় চিম্পলি কি কৰিব আপুনি বোলে ধৰি লওক সেকেন্ড ইয়াৰ বা ফাৰ্ষ্ট ইয়াৰ পঢ়ি আছে তেনে ক্ষেত্ৰত আপুনি বোলে ইয়াত এপ্লাই কৰিব ইয়াত আপুনি সিম্পলি এপ্লাই নাও অপশ্যনটো ক্লিক কৰিব তাৰ পৰা ইয়াত আপোনালোকে অলৰেডি যদি মোবাইল নম্বৰ এণ্টাৰ কৰি থৈছে আগত যদি এপ্লাই কৰিছিলে তেনেহ'লে মোবাইল নম্বৰ আপোনাৰ পাছৱৰ্ড আহি যাব যদি নাহে আপুনি সাইন ইন উইথ গুগলত গৈ মেলি আপুনি গুগল একাউণ্টৰ থ্ৰু দিও সাইন ইন কৰিব পাৰে মই যেটো লগইন আইডি বনাই থৈছোঁ সেইকাৰণে মই সিম্পলি লগইন কৰিম আৰু লগইন কৰাৰ লগে লগে ইউ হেভ সাকসেসফুলি বুলি লগইন আহি যাব তাৰপৰা ওকে কৰিব আৰু ওকে কৰাৰ পাছত আপোনালোকক এখন ফৰ্ম ফিল আপ কৰিবলৈ আহিব তাৰ আগতে আপোনালোকে ইয়াত সিম্পলি এই যিখিনি ইনষ্ট্ৰাকশ্যন এখিনি পঢ়ি ল'ব তাৰপৰা ষ্টাৰ্ট এপ্লিকেশ্যন অপশ্যনত ক্লিক কৰিব তাৰ পৰা আপোনালোকে ইয়াত যিখিনি আছে এইখিনি আটাইখিনি আপুনি ইয়েছ কৰি দিব তাৰ পৰা আপুনি এইখিনি ইয়েছ কৰাৰ পিছত চেক ইউৰ এলিজিবিলিটিত ক্লিক কৰিব ইউ আৰ এলিজিবল টু এপ্লাই বুলি আহিব লাগিব তাৰপৰা ওকে কৰি দিব আৰু ওকে কৰি দিয়াৰ লগে লগে আপোনালোকৰ যিখন ফৰ্ম আছে সেই ফৰ্মখন আপোনাৰ এনেকৈ আহি যাব ইয়াত ঠিক আছে ইয়াত আপোনাৰ ফাৰ্ষ্ট নেম লাষ্ট নেম ইমেইল আইডি সকলো দিব লাগিব মানে কিছুমান আপোনাৰ অলৰেডি ফিলে হৈ আহিব যদি আগত আপুনি এপ্লাই কৰি থৈছে বা আপুনি যেতিয়া ধৰি লওক একাউণ্টটো ক্ৰিয়েট কৰিব তাত আপুনি যিখিনি ডিটেইলছ দিব আধাৰ কাৰ্ডৰ নম্বৰ আপোনাৰ হোৱাটছআপ নম্বৰ অল্টাৰনেট নম্বৰ সকলোবিলাক আহি যাব মই ইয়াত যিহেতু আগতে এপ্লাই কৰিছিলোঁ সেইকাৰণে মোৰ পাৰ্মানেণ্ট এড্ৰেছ এইখিনি বস্তু সকলোবিলাক ফিল হৈ আছে ইয়াত আপুনি প্ৰথমে নিজৰ ডিটেইলছ দিব তাৰপৰা পাৰ্মানেণ্ট এড্ৰেছ দিব তাৰপৰা কৰেছপণ্ডেণ্ট এড্ৰেছ দিব তাৰপৰা ইয়াত আপুনি এডুকেশ্যন ডিটেইলছ দিব লাগিব ফেমিলি মেম্বাৰৰ ডিটেইলছ দিব লাগিব ডকুমেণ্টছ আপলোড কৰিব লাগিব তাৰপৰা বেংক ডিটেইলছ দিব লাগিব তাৰপৰা আপুনি নিজৰ বিষয়ে কিছুমান কুৱেশ্যন ইয়াত সুধিব এইখিনি কুৱেশ্যন আপুনি ইয়াত আনসাৰ দি দিব আৰু স্কলাৰশ্বিপটো আপুনি ক'ৰ পৰা জানিছে মানে স্কলাৰশ্বিপৰ বিষয়ে আপুনি কেনেকৈ গম পালে সেইখিনি বস্তু আপুনি ইয়াত দি দিব আপুনি যেহেতু যদি মোৰ চেনেলৰ থ্ৰু দি স্কলাৰশ্বিপটোৰ বিষয়ে গম পাইছে তোমাৰ ক্ষেত্ৰত আপুনি মোৰ চেনেলৰ নামটো দি দিলেও কোনো ধৰণৰ প্ৰব্লেম নহয় গতিকে এনেকৈ আপোনালোকে স্কলাৰশ্বিপখনৰ কাৰণে এপ্লাই কৰিব পাৰিব যদি আপুনি ইণ্টাৰেষ্টেড হয় এপ্লাই কৰিব পাৰে টাটা পাংক স্কলাৰশ্বিপ প্ৰগ্ৰেমৰ কাৰণে এখন ভাল স্কলাৰশ্বিপ হয় টাটা তৰফৰ পৰা অহা বহুতে স্কলাৰশ্বিপত এপ্লাই নকৰে নেপাম বুলি ভাবি এপ্লাই কৰি নথয় কিন্তু আপোনালোকে এপ্লাই কৰক কাৰণ ফ্ৰী হয় যেহেতু পালে আপুনি পাই যাবও পাৰে নেপালেও কোনো প্ৰব্লেম নাই গতিকে আপুনি যদি এই স্কলাৰশ্বিপটোৰ কাৰণে এলিজিবল হয় নিশ্চয় এই স্কলাৰশ্বিপটো আপোনালোকে এপ্লাই কৰিব পাৰে আপুনি কেনেকৈ এপ্লাই কৰিব লাগিব কি কৰিব লাগিব সকলোখিনি কথা মই এই ভিডিঅ'টোত আপোনালোকক ডিটেইলছত দেখুৱাই দিলোঁ ভিডিঅ'ত যদি আপোনাৰ চাই ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব আৰু সকলোৰে লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিসকল এই স্কলাৰশ্বিপটোৰ কাৰণে এলিজিবল হয় মই লগ পাম এটা নতুন ভিডিঅ'ত আজিলৈ ধন্যবাদ